উৎসবৰ পূৰ্বে মুকলি হ'ব কাজিৰঙা। কাজিৰঙাত চলিছে পৰ্যটকক আদৰাৰ প্ৰস্তুতি। বানে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ আন্তঃগাঁথনি ক্ষতিগ্ৰস্ত কৰাত 2023-24 পৰ্যটন বৰ্ষৰ বাবে উদ্যান মুকলি কৰাৰ ক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে উদ্যান কৰ্তৃপক্ষ। অহা 10-12 দিনৰ ভিতৰত সম্পূৰ্ণ হ'ব আন্তঃগাঁথনিৰ মেৰামতিৰ কাম। এইবাৰ কাজিৰঙাৰ পৰ্যটকে লাভ কৰিব বহু নতুন অভিজ্ঞতা। অন্য বছৰতকৈ অভিলেখ সংখ্যক যোৱা বছৰ পৰ্যটক আহিছিল আৰু অভিলেখ সংখ্যক ৰাজহ সংগ্ৰহ হৈছিল। আৰু আমি ভাবিছোঁ যে এইবাৰো আমি মানে ব্যক্তিগত অতিথিশালা আৰু চৰকাৰী অতিথিশালাৰ বিষয়ববীয়াসকলৰ পৰা জানিব পাৰিছোঁ যে মানে ভাবিব নোৱাৰা বুকিং আহিছে। নতুন পৰ্যটন বৰ্ষৰ বাবে সাজু হৈছে কাজিৰঙাৰ জীপ চাফাৰী সন্থা। পৰ্যটকৰ বাবে ন ৰূপত সজাই তোলা হৈছে জিপচিসমূহ। পূৰ্বতকৈ এই পৰ্যটন বৰ্ষ অধিক সফল হ'ব বুলি আশাবাদী কাজিৰঙাৰ প্ৰায় 500+ জীপ চাফাৰীৰ সদস্য। ইফালে 1 অক্টোবৰৰ পৰা আৰম্ভ হ'ল কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ নতুন পৰ্যটন বৰ্ষৰ কাৰ্যসূচী। প্ৰতি বছৰৰ দৰে এইবাৰো সন্ধিয়া পৰ্যটকৰ বাবে বিভিন্ন জাতি জনগোষ্ঠীৰ পৰম্পৰাগত লোকনৃত্যৰ প্ৰদৰ্শনৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে অৰ্কিড উদ্যানখনত। কাজিৰঙাৰ পৰা বিতুপন বৰা, News18 অসম নৰ্থ ইষ্ট। পূৰ্বে মুকলি হ'ব কাজিৰঙা। কাজিৰঙাত চলিছে পৰ্যটকক আদৰাৰ প্ৰস্তুতি। বানে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ আন্তঃগাঁথনি ক্ষতিগ্ৰস্ত কৰাত 2023-24 পৰ্যটন বৰ্ষৰ বাবে উদ্যান মুকলি কৰাৰ ক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে উদ্যান কৰ্তৃপক্ষ। অহা 10-12 দিনৰ ভিতৰত সম্পূৰ্ণ হ'ব আন্তঃগাঁথনিৰ মেৰামতিৰ কাম। এইবাৰ কাজিৰঙাৰ পৰ্যটকে লাভ কৰিব বহু নতুন অভিজ্ঞতা। অন্য বছৰতকৈ অভিলেখ সংখ্যক যোৱা বছৰ পৰ্যটক আহিছিল আৰু অভিলেখ সংখ্যক ৰাজহ সংগ্ৰহ হৈছিল। আৰু আমি ভাবিছোঁ যে এইবাৰো আমি মানে ব্যক্তিগত অতিথিশালা আৰু চৰকাৰী অতিথিশালাৰ বিষয়ববীয়াসকলৰ পৰা জানিব পাৰিছোঁ যে মানে ভাবিব নোৱাৰা বুকিং আহিছে। নতুন পৰ্যটন বৰ্ষৰ বাবে সাজু হৈছে কাজিৰঙাৰ জীপ চাফাৰী সন্থা। পৰ্যটকৰ বাবে ন ৰূপত সজাই তোলা হৈছে জিপচিসমূহ। পূৰ্বতকৈ এই পৰ্যটন বৰ্ষ অধিক সফল হ'ব বুলি আশাবাদী কাজিৰঙাৰ প্ৰায় 500+ জীপ চাফাৰীৰ সদস্য। ইফালে 1 অক্টোবৰৰ পৰা আৰম্ভ হ'ল কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ নতুন পৰ্যটন বৰ্ষৰ কাৰ্যসূচী। প্ৰতি বছৰৰ দৰে এইবাৰো সন্ধিয়া পৰ্যটকৰ বাবে বিভিন্ন জাতি জনগোষ্ঠীৰ পৰম্পৰাগত লোকনৃত্যৰ প্ৰদৰ্শনৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে অৰ্কিড উদ্যানখনত। কাজিৰঙাৰ পৰা বিতুপন বৰা, News18 অসম নৰ্থ ইষ্ট। পূৰ্বে মুকলি হ'ব কাজিৰঙা। কাজিৰঙাত চলিছে পৰ্যটকক আদৰাৰ প্ৰস্তুতি।
বানে কাজিরঙ্গার রাষ্ট্রীয় উদ্যানের আন্তঃগাঁথনি ক্ষতিগ্রস্ত করাত 2023-24 পর্যটন বর্ষর বাবে উদ্যান মুক্তি করার ক্ষেত্রত প্রত্যাহ্বানের সম্মুখীন হয়েছে উদ্যান কর্তৃপক্ষ। অহা 10-12 দিনের ভিতর সম্পূর্ণ হব আন্তঃগাঁথনির মেরামতের কাম। এইবার কাজিরঙ্গার পর্যটকে লাভ করিব বহু নতুন অভিজ্ঞতা। অন্য বছরতক অভিলেখ সংখ্যক যাওয়া বছর পর্যটক আইছিল আর অভিলেখ সংখ্যক রাজ সংগ্রহ হয়েছিল। আর আমি ভাবিছো যে এইবারও আমি মানে ব্যক্তিগত অতিথিশালা আর সরকারি অতিথিশালার বিষয়ববীয়সকলের জানিব পাইছো যে মানে ভাবিব নোৱাৰা বুকিং আহিছে। নতুন পর্যটন বর্ষর বাবে সাজু হয়েছে কাজিরঙ্গার জিপ সাফারি সন্থা। পর্যটকের বাবে ন রূপত সজাই তোলা হয়েছে জিপসি সমূহ। পূর্বতকৈ এই পর্যটন বর্ষ অধিক সফল হব বলে আশাবাদী কাজিরঙ্গার প্রায় 5 শতাধিক জিপ সাফারির সদস্য। ইফালে 1 অক্টোবরের আরম্ভ হল কাজিরঙ্গা জাতীয় অর্কিড উদ্যানের নতুন পর্যটন বর্ষর কার্যসূচী। প্রতি বছরের দরে এইবারও সন্ধিয়া পর্যটকের বাবে বিভিন্ন জাতি জনগোষ্ঠীর পরম্পরাগত লোকনৃত্যর প্রদর্শনের ব্যবস্থা গ্রহণ করা হয়েছে অর্কিড উদ্যান। কাজিরঙ্গার বিতুপন বরা, নিউজ 18 অসম নর্থ ইস্ট।